হেল্ল' এভৰিওৱান, মই প্ৰিয়মী গগৈ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মহৰমৰ বিষয়ে এখন ৰচনা। আৰু এই ৰচনাখন কওঁতে যদি ক'ৰবাত ভুল হয় তেন্তে ক্ষমা কৰি দিব। আৰু আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। বলক তেন্তে আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। মহৰম আৰম্ভণি। প্ৰতি জাতিৰ যেনেকৈ একোটা জাতীয় উৎসৱ আছে, ঠিক তেনেদৰে প্ৰতিটো ধৰ্মীয় সম্প্ৰদায়ৰো নিজস্ব একোটা বা অধিক উৎসৱ বা পৰ্ব থাকে। হিন্দু সমাজৰ দুৰ্গা পূজা, খ্ৰীষ্টীয় লোকৰ বৰদিনৰ দৰে মুছলমানসকলৰ প্ৰধান উৎসৱ বা পৰ্ব, ঈদৰ দৰে আন এটা অনুষ্ঠান হ'ল মহৰম। চিয়া সম্প্ৰদায়ৰ লোকেহে এই পৰ্ব ঘাইকৈ পালন কৰে। বিৱৰণ। মহৰম শোকৰ অনুষ্ঠান। ইছলামীয় বছৰৰ মহৰম মাহৰ শুক্লা প্ৰতিপদত মহৰমৰ 10 তাৰিখে এই পৰ্ব পালন কৰা হয়। অৱশ্যে মহৰম মাহৰ 1 তাৰিখৰ পৰাই এই পৰ্ব আৰম্ভ হয়। এই পৰ্বৰ লগত সম্পৰ্ক থকা কাহিনীটো হ'ল হজৰত মহম্মদৰ জীয়েক ফাতেমাক হজৰত আলী নামৰ এজন খলিফাৰ সৈতে বিয়া হৈছিল। তেওঁলোকৰ পুত্ৰ দুজন হাছান আৰু হুছেইন। হজৰত আলীৰ মৃত্যুৰ পাছত যদিও হাছান খলিফা হ'ব লাগিছিল, কিন্তু দামাস্কাছৰ ৰজা মাবিয়াৰ পুত্ৰ এজিদে হাছানক বিহ খুৱাই হত্যা কৰি খলিফা হয়। এজিদ নাস্তিক, মদাহী আৰু চৰিত্ৰহীন লোক আছিল। তেওঁক মুছলমান লোকে দেখিব নোৱাৰিছিল। এজিদৰ অত্যাচাৰত অতিষ্ঠ হৈ প্ৰজাসকলে হুছেইনক কুফা নগৰলৈ নিমন্ত্ৰণ কৰিলে। হুছেইনেও নিজা মানুহ লৈ দুলদুল নামৰ ঘোঁৰাত উঠি যাত্ৰা কৰিলে। তেওঁলোকে মৰুভূমিত বাট ভুল কৰিলে। মৰুভূমিৰ মাজত ইউফ্ৰেটিছ নদীত পানী খোৱা অৱস্থাতে এজিদৰ সৈন্যই হুছেইনৰ মানুহক বধ কৰে। নিষ্ঠুৰ সৈন্যই হুছেইনৰ কেঁচুৱা ল'ৰা আজগৰকো কাৰ মাৰি বধ কৰে। হুছেইনে আল্লাক স্মৰণ কৰি প্ৰাণপণে শত্ৰু সৈন্যৰ লগত যুদ্ধ কৰিলে। তেওঁক সহায় কৰিবলৈ পিতাকৰ শিষ্য আব্দুল্লাহ জেয়াদক বিচাৰিছিল, যদিও আব্দুল্লাই এজিদৰ পক্ষ লৈ হুছেইনৰ বিৰুদ্ধেহে যুদ্ধ কৰিলে। যুদ্ধৰ মাজতে অসহায় হুছেইনে নামাজ পঢ়ি থাকোঁতে চিমাৰ নামৰ সৈন্য এটাই নিৰ্মমভাৱে কাটি কটা মূৰটো এজিদক দিলে। সেইদিনা আছিল মহৰম মাহৰ 10 তাৰিখ। হুছেইন আৰু তেওঁৰ দলটো এনেকৈ কাৰাবালা মৰুভূমিত শ্বহীদ হ'ল। চিয়া সম্প্ৰদায়ৰ মুছলমানসকলে সেই কৰুণ ঘটনাক স্মৰণ কৰি প্ৰতি বছৰৰ মহৰম মাহৰ 9 আৰু 10 তাৰিখে কাগজেৰে হাছান হুছেইনৰ কবৰস্বৰূপ তাজিয়া সাজি আবেলিপৰত শোভাযাত্ৰা কৰি শোক নিবেদন কৰে। শোভাযাত্ৰাত তেওঁলোকে হাই হাছান হাই হুছেইন ধ্বনি দিয়ে। যুদ্ধৰ চিন হিচাপে লাঠি খেল খেলে, বুকুত চপৰিয়াই কান্দি কান্দি মৰচিয়া গীত জাৰি গায়। মহৰম মাহৰ এই দিন দুটাত তেওঁলোকে আহাৰ গ্ৰহণ নকৰে, তাজিয়া নৈত উটাই দিয়ে আৰু নিৰ্দিষ্ট ঠাইত থৈ দিয়ে। ৰাতি ধৰ্মীয় আলোচনা কৰি ভোজ ভাত খায়। সামৰণি। কাৰাবালাৰ নিৰ্মম হত্যাকাণ্ড পৃথিৱীৰ অন্যতম জঘন্যতম কাহিনী। এই কাহিনীয়ে আমাক সৎলোকৰ প্ৰতি ভক্তিভাৱ আৰু অধৰ্মী অসৎলোকৰ প্ৰতি ঘৃণাভাৱ জন্মায়। মহৰমে আমাক জগতত শান্তি প্ৰতিষ্ঠাৰ কথাকে সোঁৱৰায়। এই ৰচনাখন সংগ্ৰহ কৰা হৈছে সহজ অসমীয়া ব্যাকৰণ আৰু ৰচনাৰ পৰা।